এইটো এই কথাটো মই পাইছোঁ আপোনালোকৰ পৰ্টেলবিলাক বা চেনেলবিলাকতো পাইছোঁ মই কিন্তু এই বিষয়টো অকল যে ইয়াতে আছে তেনেকুৱা নহয় অসমৰ প্ৰায় ঠাইতে হৈছে আৰু আমাৰ হৈছে কি যে যিমান ইটা আমাক লগা আছে সিমান প্ৰডাকশ্যন কৰিব পৰা কেপাচিটি আচলতে আমাৰ হেৰিসমূহ কম তথাপি আমি কি কৈছোঁ যে মানে এছ প্লাইৰ জৰিয়তে এটা নতুন ধৰণৰ যিটো ব্লক আমাৰ ইটাৰ পৰিৱৰ্তে চিমেণ্ট আৰু এছ প্লাই যি ব্লক নিৰ্মাণ কৰিছোঁ আৰু সেই ব্লক নিৰ্মাণ কৰাৰ কাৰণে আমাৰ হয়তো আৰু অধিক মূল্য হ'লহেঁতেন এতিয়া কিছু অন্তত স্থবিৰ হৈ আছে তথাপি আমি জিলা উপায়ুক্তসকলক আমি জনাইছোঁ যে যাতে এইটো গইনা লৈ পেলাই যাতে অতিৰিক্ত দাম ল'ব নোৱাৰে তাক নিৰীক্ষণ কৰাৰ কাৰণে উপায়ুক্তসমূহক আমি নিৰ্দেশ প্ৰদান কৰিছোঁ।